ভাৰে নিউজলৈ স্বাগতম জনাইছো। আমাৰ অনুষ্ঠান লেট চেল্পৰ অধীনত আমি বৰপথাৰলৈ আহিছোঁ এই এটি দুখীয়া পৰিয়ালক সহায় হাত আগবঢ়াবলৈ। ভাৰে নিউজৰ তৰফৰ লেট চেল্পৰ অধীনত আমি এই দুখীয়া পৰিয়ালটিলৈ কাপোৰ, বেগ আৰু কিতাপ বহি আগবঢ়ালোঁ। আমি এতিয়া তেওঁলোকৰ লগত কিছু কথা আলোচনা কৰিম। আপোনালোকৰ এই কণমানিটো কোন শ্ৰেণীত পঢ়ে? প্ৰথম শ্ৰেণী। এইবাৰ নাম লগাইছে? নাম লগাই দিছোঁ। আমাৰ ফালৰ পৰা আমি যি এই অকণমান সহায় কৰিছোঁ, আপোনালোকে ল'ৰাটোৰ ভৱিষ্যতটো চাই মানে তাক আগবঢ়াই নিবলৈ আপোনালোকে যাতে ক্ৰুটি নকৰে তাই কামনা কৰিছোঁ। কি নাম তোমাৰ? নামটো ইৰাজ শইকীয়া। ইৰাজ শইকীয়া। স্কুলখনৰ নাম? মানে কেনেকুৱা পাইছে আপোনালোকে? ভাল পাইছো, ভালে পাইছো। আপোনালোকে যে ফ্ৰীকে দিছে, ভালে পাইছো।